হেল্ল' ফ্ৰেণ্ডছ, আজি মোক মায়ে কাপোৰ জাপিবলৈ ক'লে। কিন্তু মই ভাল ধৰণে চাৰ্টটো জাপিব পৰা নাছিলোঁ। ত' ভাবিলোঁ চাৰ্টটো কেনেকৈ জাপিলে ভাল হ'ব। ত' সেইটো কাৰণে আমি চবেই ফ্ৰেণ্ডছ, এটা কথা চাওক যে আমি চবেই কাপোৰ জাপিব জানো, কিন্তু কাপোৰ জাপিব জানো কিন্তু ভাল ধৰণে আমি কাপোৰ এটা জাপিব নাজানো। সেইটোৱে আমাৰ ইম্পৰ্টেণ্ট, সেইটোৱে আমাৰ ড্ৰবেকছ। এটাই যে আমি ভাল ধৰণে জাপিব নাজানো। ভাল ধৰণে জাপিবলৈ হ'লে আপুনি ফাৰ্ষ্ট এটাই কথা চাব লাগিব যে আপুনি চাৰ্টটো জাপিব হয়, চাৰ্টটো জাপি পেলাই আপুনি ক'ত ভৰাব, সেইটো ইম্পৰ্টেণ্ট কথা। চাৰ্টটো ফাৰ্ষ্ট আপুনি ইস্ত্ৰি দি ল'লে, তাৰপাছত চাৰ্টটো আপুনি বুটামখিনি মাৰি ল'লে, তাৰপাছত আপুনি যিটো বেগত চাৰ্টটো ভৰাব সেই বেগটো তলত মাৰি ল'লে। সেইটো কথা আছে মই কৈ আছোঁ। এতিয়া আপুনি চাৰ্টটো বেগতটো ভৰাব লাগিব। যদি চাৰ্টটো ডাঙৰ হয়, বেগটোৰ ফুটাটোতকৈ যদি চাৰ্টটো ডাঙৰ হয়, তেতিয়াহ'লে চাৰ্টটো বেগৰ ভিতৰত ভৰাই দিব, চাৰ্টটো সুতুৰমুচু হৈ পৰিব। সেইটো কাৰণে বেগটোৰ চাইজটো চাই আমি চাৰ্টটো জাপিব লাগিব। ফাৰ্ষ্ট বেগটো মই তলত পাৰি ল'লোঁ, ৰঙা বেগটো, তাত মই ভৰাম। তো ফাৰ্ষ্ট এনেকৈ দিলে আপুনি চাব যে বেগটোৰ পৰা ভিতৰত থাকিব লাগিব এই জাপটো, তেতিয়াহে সোমাব চাৰ্টটো। সেইটো কাৰণে আৰু এইটো মই এনেকৈ ধৰি লৈ দুইখন হাতে ভালদৰে এনেকৈ দি চাৰ্টটো জাপিলেই নহ'ব, ভাল লাগিব লাগিব দেখি, এক নম্বৰ কথা। দুই নম্বৰ কথা, চাৰ্টটো আপুনি যিটো পাকেটত ভৰাব সেই পাকেটত ভৰাই দিয়া পাছত চাৰ্টটো সুতু মুচু হ'বলৈ নহ'ব, সেইটো দুই নম্বৰ কথা। ভৰাওঁতে ভাল লাগিব লাগিব, ভালকৈ ভৰাব লাগিব, সেইটো এটা কথা। ঠিক তেনেকৈ এইটো এনেকৈ দিলে আগৰটোৰ দৰে, সেইটো মোৰ এনেকৈ দিলে, সেইটো মোৰ এনেকৈ দিলে, এনেকৈ দিলে খতম। এইটো মোৰটো আনি ইয়াত দি দিব, এইটো মোৰটো ইয়াত দি দিব, হৈ গ'ল। এইটো চাৰ্ট ধুনীয়াকৈ ৰাখি দিব, বেগত ভৰাই দিম। এতিয়া মই এই জাপটো সেই ৰঙা বেগটোৰ ভিতৰত ভৰাই দিম। আৰু ভৰাওঁতে প্ৰথমতে হাতটোৱে ধৰি ল'লোঁ, সেই আগত ধৰি পেলাই হাতটো ভৰাই দিম বেগটোৰ ভিতৰত, তেতিয়া চাৰ্টটো নিজে নিজে সোমাই গুচি যাব। চাওক কিদৰে মই ভৰাই দিছোঁ। এটা পেকেট হৈ গ'ল, দুটা চাৰ্ট জাপি মই দুটা পেকেট বনালোঁ। আৰু এইকেইদিন কৰোণা ভাইৰাছৰ যিটো প্ৰকোপ চলিছে, ক'লৈকো ওলাই যাবও নোৱাৰি, ঘৰতে থাকি এনেকুৱা ধৰণৰ কামবিলাক কৰাই ভাল, চিজিল কামবিলাক।